একেলগে যুঁজিম বুলি কৈ অকলে যুঁজিবলৈ সাজু কংগ্ৰেছ। বিৰোধী ঐক্য মঞ্চক আসন এৰি নিদিয়ে কংগ্ৰেছে। কংগ্ৰেছে আসন্ন 2024ৰ লোকসভাৰ নিৰ্বাচনত অকলেই প্ৰতিদ্বন্দ্বিতা কৰিব। এই ক্ষেত্ৰত এখনো আসন বিৰোধী শিবিৰৰ আন দলৰ সৈতে বুজাবুজি নকৰে। কংগ্ৰেছৰ ভিতৰত থকা গাদ্দাৰী কৰাসকলৰ বিৰুদ্ধেও ল'ব হাইকমাণ্ডে ব্যৱস্থা। লয়েল্টি টেষ্ট কৰা হ'ব দলৰ মজিয়া। কংগ্ৰেছ দলে এইবাৰ 16টা এম পি টিকেট, 126টা এম এল এ টিকেট যেতিয়া বিতৰণ কৰিব, তাত উইনেবিলিটি আৰু লয়েলিটি মাষ্ট। আৰু সেই ক্ষেত্ৰত আমি কি তৰিকা কৰিম, লাই ডিটেক্টৰ কৰিব পাৰোঁ নকৰিব পাৰোঁ বেলেগ কথা, কিন্তু লয়েলিটি সম্পৰ্কত যে পৰীক্ষা নিৰীক্ষা গৱেষণা চলিব এই কথা নিশ্চিত। চৈধ্যখনতে খেলিম। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ এই ঘোষণাই এতিয়া বিপদ মাতিছে বিৰোধী ঐক্য মঞ্চত। বিৰোধী ঐক্য মঞ্চৰ অংশীদাৰ দল ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে ক'লে, যদি সঁচাকৈয়ে ভূপেন বৰাই অকলে নিৰ্বাচন খেলাৰ কথা কৈছে তেন্তে এয়া অগণতান্ত্ৰিক। ভূপেন বৰাই স্পষ্টীকৰণ দিয়ক। যদি ভূপেন বৰা ডাঙৰীয়াই সঁচাকৈ 14খন আসনতে অকলে খেলিম বুলি কৈ, কংগ্ৰেছ দলে অকলে খেলিম বুলি কৈ আন সকলো বিৰোধী দলক নৎসাত কৰিছে, তেতিয়াহ'লে নিশ্চিতভাৱে অকল বিৰোধী দলবিলাক নহয় সমগ্ৰ অসমৰ মানুহ আশাহত হ'ব। আৰু বিৰোধী অকৈ কঢ়িয়াই অনা যি আশাৰ সঞ্চাৰ আছিলে সেই সঞ্চাৰ সমূলঞ্চে নাইকিয়া হৈ পৰিব। বহি নাথাকিল সৰ্বভাৰতীয় পৰ্যায়ত বিৰোধী ঐক্য মঞ্চ ইণ্ডি এলায়েন্সৰ অংশীদাৰ তৃণমূল কংগ্ৰেছৰ অসম প্ৰদেশৰ সভাপতি ৰিপুণ বৰাও। ৰিপুণ বৰাই ক'লে, কংগ্ৰেছে আসনক লৈ অকলে সিদ্ধান্ত ল'ব নোৱাৰে। ভূপেন বৰাই যদিও কৈছে, তেওঁ হয়তো কি অৰ্থত কৈছে, হয়তো কিবা কৌশলগত কাৰণত বা কিবা কাৰণত তেওঁ হয়তো কৈছে, কিন্তু যিটো আমি বুজি পাওঁ যে এলায়েন্সত, যিটো ইণ্ডিয়া এলায়েন্সত 26টা দল আছে এতিয়া, এই 26টা দলৰ যিটো উমৈহতীয়া যিখন কোঅৰ্ডিনেশ্যন কমিটি, এই 26টা দলেহে সিদ্ধান্ত ল'ব। এটা দলে অকলে এখন ৰাজ্যত ছিট শ্বেয়াৰিঙৰ ওপৰত কোনো সিদ্ধান্ত ল'ব নোৱাৰে, সকলোৰে উমৈহতীয়া সিদ্ধান্ত হ'ব। ভূপেন বৰাৰ ঘোষণাক লৈ চলা এই বাক বিতৰ্কৰ মাজতে মুখ্যমন্ত্ৰীয়েও প্ৰতিক্ৰিয়া দিলে। মুখ্যমন্ত্ৰীয়ে ক'লে, বিজেপিয়ে 11.5টা সমষ্টিত খেলিব, বাকী আঢ়ৈটাত কোনে ক'ত খেলে খেল। আজি অকলে খেলিব, কালি বেলেগ গৈ খেলিব, কালি আকৌ লগত খেলিব, মুঠতে 11.5টা সমষ্টিত বিজেপিয়ে খেলিব, আৰু এটা সমষ্টিত যোনে খেলে খেলি থাকিব, আমাৰ কোনো কবলগীয়া কথা নাই, তেওঁলোকৰ নিজৰ ভিতৰত কোনে কংগ্ৰেছে কি কৰে, ৰাইজৰ দলে কি কৰে, জাতীয় সন্মিলনী কি কৰে, চি পি এমে কি কৰে, চি পি আই কি কৰে, আৰু কি কি পাৰ্টি আছে, এছ'চিয়েচন কি কৰে, ইয়াৰ ওপৰত মই কি কমেণ্ট দিম, মোক যদি সোধে বিজেপিয়ে কি কৰিব তাৰ উত্তৰটো মই দিব পাৰোঁ। প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ অকলে লোকসভা নিৰ্বাচন খেলাৰ ঘোষণাৰ পিছত এতিয়া অসমৰ বিৰোধী শিবিৰ থান বান হোৱাৰ দিশত। এই বিষয়ত বিৰোধী ঐক্য মঞ্চৰ এক জৰুৰীকালীন বৈঠকৰ আহ্বান কৰাৰ দাবী কৰিছে ঐক্য মঞ্চৰ অংশীদাৰ দলবোৰে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।